নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। আজি ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ কম্পিউটাৰ পৰীক্ষাৰ দ্বিতীয় দিন আছিলে আৰু আজি পেপাৰখিনিও প্ৰথম কথা কওঁ যে যিটো ছেকেণ্ড শ্বিফ্ট পৰিছে, কালিও আছিলে আজিও আছিলে, ছেকেণ্ড শ্বিফ্টক মানে লৈছে ভালকৈ। বাকী যি দুটা শ্বিফ্ট থাকে আপোনালোকৰ, ফাৰ্ষ্ট শ্বিফ্ট আৰু থাৰ্ড শ্বিফ্টৰ যি পৰীক্ষা থাকে, মানে দিনটোত তিনিবাৰ হয় পৰীক্ষা, তিনিটা শ্বিফ্ট আছে। ফাৰ্ষ্টটো আৰু থাৰ্ডটোৰ কুৱেশ্যনছবিলাক অলপ কম্পেৰিটিভলি অলপ মডাৰেট থাকে, কিন্তু ছেকেণ্ড শ্বিফ্টটো কিন্তু মানে ভালকৈ অলপ দিছে। চ' কুৱেশ্যন অলপমান টাফ আহে কম্পেৰেটিভলি ছেকেণ্ড শ্বিফ্টত, কালিও দেখিলোঁ আজিও দেখিলোঁ। চ' আজি প্ৰশ্ন কেনেকুৱা আছিলে মই কৈছোঁ আপোনালোকৰ। যদি শ্বিফ্টকেইটা মই গোটেইকেইটা মিলাই কৈছোঁ আৰু আপোনালোকৰ পেৰেগ্ৰাফ আহিছিলে, পেৰেগ্ৰাফত আপোনালোকৰ কালিও দেখিলোঁ 8টা ইনষ্ট্ৰাকশ্যনে আছিলে, আজিও সেই ৱৰ্ডৰ যিটো MS ৱৰ্ডৰ যিটো পাৰ্ট আছে, পৰ্শ্যন আছে, তাতে 8টাকৈ ইনষ্ট্ৰাকশ্যন আছিলে। আপোনালোকৰ পেৰেগ্ৰাফ দিয়া আছিলে। থাৰ্ড শ্বিফ্টত আপোনালোকৰ 4টা পেৰেগ্ৰাফ আছিলে, য'ত আপোনাৰ 3 লাইন 4 লাইন 6 লাইন তেনেকৈ আছিলে। চ' সেইবিলাকত আপোনালোকৰ বল্ড, ইটালিক্স, তাৰপিছত আপোনালোকৰ পেৰেগ্ৰাফ আপোনালোকৰ দুটা পেৰেগ্ৰাফ একলগ কৰা, তেনেকুৱা ধৰণৰ বহুতো কিছুমান ইনষ্ট্ৰাকশ্যনছ দিছিলে। বৰ বিশেষ টান নহয়, ৱৰ্ডৰ ইমান টান নহয়, ৱৰ্ডৰ ইনষ্ট্ৰাকশ্যনছখিনি ইজিয়ে, আপোনালোকে সমস্যা নাপায়। দ্বিতীয়টো আপোনালোকৰ যিটো মানে পাৱাৰ পইণ্ট, এক্সেলটো পিছত আহি আছোঁ মই। পাৱাৰ পইণ্টত আপোনালোকৰ শ্লাইড দিয়া হৈছিলে, আপোনালোকৰ 3-4খন তেনেকৈ শ্লাইড দিয়া হৈছিলে। সেই শ্লাইডত আপোনালোকৰ তাতে গোটেই বস্তুবিলাক দিয়া থাকে, আপোনালোকে জাষ্ট শ্লাইডখন তেনেকৈ বনাব লাগে আৰু যি আপোনালোকক তাতে ইফেক্ট বা ফণ্ট সেইখিনি দিবলৈ কৈছিলে সেই হিচাপত দিব লাগে। কিছুমান আপোনালোকৰ আজি যিটো শ্লাইডত আপোনালোকৰ দিছিলে তাতে আছিলে আপোনালোকৰ ইণ্টাৰনেট, তেনেকুৱা ধৰণৰ কিছুমান বস্তু আছিলে, য'ত আপোনালোকক যেনেকৈ দিয়া হৈছিলে তেনেকৈ আপোনালোকে তাতে লিখি দিয়া আপোনালোকৰ হৈ যায়। বিশেষকৈ আহিলোঁ এক্সেললৈ। এক্সেলত যথেষ্ট অকণমান টান দিছে। আপোনালোকৰ যিটো থাৰ্ড শ্বিফ্ট আছিলে, থাৰ্ড শ্বিফ্টত আপোনাৰ চেলাৰী কথা আহিছিলে। চেলাৰীত আপোনালোকৰ ইঞ্জিনিয়াৰ তেনেকুৱা কিছুমান চেলাৰী দিয়া হৈছিলে, যে তেওঁলোকে ইমান টাইম কাম কৰিলে তেওঁলোকৰ ইমান চেলাৰী হয়। চ' তেনেকুৱা ধৰণৰ কিছুমান বস্তু আহিছিলে। তাৰপিছত দ্বিতীয়তে আপোনালোকৰ ছেকেণ্ড শ্বিফ্টৰ নে তেনেকুৱাত আছিলে, আপোনালোকৰ যে বেছিক চেলাৰী দি দিছিলে, বেছিক চেলাৰী ইমান হয়, তাৰে DA ইমান পাৰ্চেণ্টেজ হয়। তাৰপিছত আপোনালোকৰ হাউচ ৰেণ্ট, যদি বেছিক 10,000ৰ ওপৰ হয় হাউচ ৰেণ্ট ইমানটো ফিক্স হয়, আৰু 10,000তছে বেছিক পে ওপৰ হ'লে হাউচ ৰেণ্টটো ইমান হ'ব। তাৰপিছত 20 দিনলৈ ইমানটো চেলাৰী পাব, 20 দিনৰ ওপৰ কাম কৰিলে গোটেই পে'টো ডাবল হৈ যাব, 20 দিনতকৈ কম কৰিলে পাৰ ডে হিচাপত পইচা কাটা যাব। অ'কে, চ' তেনেকুৱা ধৰণৰ। তাৰপিছত তাতে আপোনালোকৰ বোনাছ কেলকুলেট কৰিব দিছে। চ' এক্সেলৰ যিটো পৰ্শ্যন হয়, এক্সেলৰ পৰ্শ্যনটো অলপ টাফ হয়, আপোনালোকে কুৱেশ্যনবিলাক ভালদৰে চাব। আৰু সেই বস্তুখিনিৰ কাৰণে এটা সমস্যা হৈছে, এক্সেলৰ কুৱেশ্যনটো মষ্টলি আপোনালোকে লাষ্টত কৰিবলৈ ৰাখি থ'ব। প্ৰথমতে ৱৰ্ড আৰু PPTটো আপোনালোকে ভালদৰে কৰিব। আজিও আমি দেখিলোঁ যে PPTটো ইমান বৰ বিশেষ টান নহয়। PPT আপোনালোকক যেনেকৈ দিয়া হয় আপোনালোকে তেনেকৈ কৰি দিব পাৰে। ৱৰ্ডটো আপোনালোকক পেৰেগ্ৰাফটো থাকে, তাতে খালি ইনষ্ট্ৰাকশ্যনখিনি ফ'ল' কৰিব যে আপোনাক কি হিচাপত কোৱা হৈছে। খালি এক্সেলৰ কুৱেশ্যনবিলাক অলপ ট্ৰিকি হয়। আজিও দেখিলোঁ এক্সেলৰ কুৱেশ্যনবিলাক অলপ টান আহিছে, আৰু ছেকেণ্ড শ্বিফ্টৰটো যথেষ্ট টান বুলি বহু লোকে কৈছে বাৰু, কমেণ্টো কৰিছে। আৰু পাৰ্চনেলি কুৱেশ্যন মই সোধোতে যেতিয়া ময়ো শুনিছোঁ যে মানে এইটো কথা কুৱেশ্যনটো ভাবিব লাগিব অকণমান, যে কি কৰিব লাগিব। ত' তেনেকুৱা ধৰণৰ। ছেকেণ্ড শ্বিফ্টৰ পেপাৰৰ কথা যদি বিশেষকৈ ক'বলৈ যাওঁ, ছেকেণ্ড শ্বিফ্টত আপোনালোকৰ প্ৰথম PPT কুৱেশ্যনটো ষ্টাৰ্ট কৰোঁ। PPT কুৱেশ্যনটোত আপোনালোকৰ 4খন শ্লাইড দিছিলে, য'ত আপোনালোকৰ ৰেডিঅ', টেলিভিশ্যন, তাৰপিছত মানে ইণ্টাৰনেট, এনেকুৱা ধৰণৰ 4টা টপিক দিছিলে। তাত গোটেইবিলাক লিখিয়ে দিয়া আছে, সেইখিনি আপোনালোকে বুলেট পইণ্ট কৰি পেলাই আপোনালোকে PPTত লিখিব লাগে। দ্বিতীয়তে আপোনালোকৰ যিটো এক্সেলৰ কুৱেশ্যন আছিলে, এক্সেলত আপোনালোকৰ 5টা আইটেমৰ প্ৰাইচ দিয়া আছিলে, ABCDE, 25,000, 50,000, 75, 1 লাখ, 1,70,000 তেনেকুৱা কিবাকিবি দিছিলে। চ' এই যিবিলাক আইটেম আছিলে, এই আইটেমবিলাকৰ 25% আপোনালোকে ডিপ'জিট কৰিব লাগে। তাত ডিপ'জিট এটা কলম আছিলে। ডিপ'জিট মানে ধৰি লওক আপোনালোকৰ 1 লাখ টকাৰ বস্তুটো আপোনালোকে 25,000 টকা তাত ছাইড কলমত আপোনালোকে লিখিব লাগিব। আপোনালোকে ডিপ'জিট কৰিলে সেই ডিপ'জিটৰ পিছত প্ৰত্যেকটো আইটেমৰ আপোনালোকৰ যিটো ৰিমেইনিং পইচা থাকিব, ছাপ'জ 1 লাখৰ 25,000 দিলে, নেক্সট 75,000 টকা থাকিলে, সেই 75,000 টকাটো আপোনালোকে ইকুৱেলি 24টা ইনষ্টলমেণ্টত আপোনালোকে ডিভাইড কৰিব লাগে। ইণ্টাৰেষ্ট নাই, ইণ্টাৰেষ্ট ফ্ৰী, অকল 75,000টো আপোনালোকে ডিভাইড কৰিব লাগে। চ' আপোনালোকৰ যিটো চেল হ'ব, চেলত আপোনালোকে ইকুৱেল দি পেলাই আপোনালোকে ডিভিজন কৰি পেলাই সেই যিটো আপোনালোকৰ থাকিলে, সেই ডিভিজন কৰিলে আপোনালোকৰ ৰিমেইনিং এমাউণ্টটো ডিভাইডেড বাই 24 আপোনালোকৰ কৰিলে সেইটো আপোনালোকৰ ওলাই যায়। অ'কে, ত' সেইটো কুৱেশ্যন আছিলে আপোনালোকৰ এক্সেলৰ। তৃতীয়তে আপোনালোকৰ ৱৰ্ডত দিছিলে পেৰেগ্ৰাফ, আপোনালোকৰ 4টা পেৰেগ্ৰাফ আছিলে। সেই 4টা পেৰেগ্ৰাফ আপোনালোকৰ কেইবাটাও ইনষ্ট্ৰাকশ্যন দিছিলে। আপোনালোকৰ প্ৰথমতে হেডাৰ পইণ্ট, হেডিং দিব লাগে, হেডিঙত আপোনালোকে বুলেট পইণ্ট দিব লাগে। তাৰপিছত আপোনালোকৰ যিটো ৱৰ্ডৰ ফৰ্মেট আছে, মানে যিটো ফণ্ট হয়, ফণ্টটো জৰ্জিয়া কৰিবলৈ দিছিলে। এৰাউণ্ড 300 ৱৰ্ডৰ আছে বুলি আমাক মানে গম পাইছোঁ, সুধিলোঁ এজনক। তাৰপিছত যিটো আপোনালোকৰ থাৰ্ড পেৰেগ্ৰাফ আছিলে, থাৰ্ড পেৰেগ্ৰাফত আপোনালোকৰ লাইন গেপিংটো ডাবল কৰিব দিছে। অৰ্থাৎ যিটো নৰ্মেল আমাৰ ৱৰ্ড গেপ থাকে, আমাৰ 1 বা 1.5 তেনেকুৱা থাকে, সেই তাতছে ডাবল কৰিব লাগিব থাৰ্ড পেৰেগ্ৰাফটোত, যিটো লাইন গেপিংটো থাকে। অ'কে, চ' সেইটো তো আপোনালোকৰ আৰু বাকী গোটেই পেৰেগ্ৰাফটো জাষ্টিফাই কৰিব দিছে। এইটো মষ্টলি তাৰপিছত A4 চাইজ তেনেকুৱা সেইখিনি কৰিব দিছে। চ' এইখিনিয়ে নৰ্মেলি আপোনালোকে ইনষ্ট্ৰাকশ্যনখিনি ভালকৈ পঢ়িব।
আৰু ভালকৈ চাই ল'ব ইমান বৰ বিশেষো টান নিদিয়ে যিমান টান বহুতে কৈছে কাৰণ কম্পিউটাৰৰ লগত বহুত ফেমিলিয়াৰ নহয় মানুহখিনি যিহেতু ডেইলি সেইবিলাক বস্তু কৰি নাথাকে চ' এইটো কাৰণে অলপমান টান পোৱাটো নৰ্মেল কথা তো চাওক ভালদৰে দিব কাইলৈও যিসকলৰ আছে আপোনালোকে ভালদৰে এপ্লাই কৰিব বৰ বিশেষ টান নাহে আপোনালোকৰ খালি এক্সেলৰ প্ৰশ্নটো অকণমান আপোনালোকে বেছি ধ্যান দি আপোনালোকে চাব কাৰণ এক্সেল যিহেতু এইবিলাক ফৰ্মুলা পুট কৰি পেলাই আপোনালোকে উলিয়াব লাগে চ' এডজাষ্টেণ্ট কৰিলে আপোনালোকে নৰ্মেল একেলগে ছাইডতে আপোনালোকে দিব বা তলত দিবলৈ দিলে আপোনালোকে তলত দিব গ্ৰাফবিলাক গ্ৰাফ উলিয়াবলৈ দিব পাৰে চ' এইখিনি বস্তু ভালদৰে চাব আশা কৰিছোঁ কাইলৈ পৰীক্ষা থকাসকলৰ অলপ হেল্প হ'ব যিসকলৰ আগন্তুক দিনতো পৰীক্ষা আহিছে তেওঁলোকৰ কাৰণেও হেল্প হ'ব পাৰে চ' ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকেও পায় আৰু সহায় হয় ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে নতুন ভিডিঅ' এটা আকৌ পাম